যোৱাটো ভিডিঅ'ত যিখিনি দেখুৱাইছিলোঁ তাৰ পিছৰ পৰাই ষ্টাৰ্ট কৰিছোঁ আৰু এই জেগাখিনি ঘেৰি থোৱা আছে ডিফাৰেণ্ট টাইপ অফ ৱাটাৰ লিলি আৰু ইয়াতো চাইনবোৰ্ডখন আছিল কিন্তু মই ফটো ভিডিঅ' একো কৰিব নহ'ল গতিকে অকণমান অকণমান দেখুৱাইছোঁ আৰু লাহে লাহে আগুৱাই গৈ আছোঁ বহুত বেছি ডাঙৰ হয় ভাগৰ লাগি গ'ল অকণ বহিছোঁ এই গছজোপা এজোপা আছে ইয়াৰ তলত বহি অকণ ফটো উঠিলোঁ আৰু তাৰপিছত কিবা এটা খাওঁ প্ৰথমতে পেট পূজা কৰোঁ সাংঘাতিক ডাঙৰ আৰু কিমান সময় ঘূৰিব লাগিব নাজানো এইফালে উলিয়াই আছে বেগৰ পৰা আৰু মানে চিটিৰ পৰা যিহেতু বহুতখিনি দূৰ হয় গতিকে মই বাহিৰতো নটিচ কৰিছোঁ খোৱা চোৱাৰ খুব এটা ভাল হেৰি নাই ন যোন নাই মানে যদি আহে তেতিয়াহ'লে মানে নিজে লৈ অহাটোৱে বেটাৰ হ'ব আৰু মই মানে কি হয় ক'বলৈ আহিলে মানে ঘৰৰ পৰা অকণমান দূৰলৈ আহিলে বা দিনদিয়াকৈ আহিলে কিবা এটা লৈ অহাটো আচলতে যিহেতু প্ৰিফাৰ কৰোঁ সেইকাৰণে মই ল'লৈ আহিছোঁ আৰু সেইকাৰণে সেই আৰু যিমান জেগা আছে বা বহুত ঘূৰিব লাগিব সাংঘাতিক ভাগৰ লাগিব গতিকে লগত কিবা এটা থাকিলে খাব পাৰি এতিয়া চাহ একাপ খাবলৈ মন গৈছে কিন্তু ইয়াত যিহেতু চাহ ভিতৰত নাপায় আৰু নিজে ফ্লাক্সত লৈ আহিলে খাব পাৰি কিন্তু মোৰ তেনেকৈ সৰু ফ্লাক্স নাই সেইকাৰণে মই নানিলোঁ গতিকে নিজে কিবা এটা লৈ আহিলে মানে ধুনীয়াকৈ ইয়াত বহিব পৰা এইদৰে বহিব পৰা ঠায়ে ঠায়ে আছে গতিকে ধুনীয়াকৈ বহি অকণমান ৰেষ্টো কৰিব পাৰি খাব পাৰি সেয়ে আৰু গতিকে আমি কিবা এটা খাই লওঁ এতিয়া ভোক লাগিছে বতৰো বৰ ধুনীয়া আজি ৰ'দো দি আছে গৰমো নাই গছ গছনিৰে চাৰিওফালে ঢকা ন সেইটো কাৰণে গৰম নহ'ব পাৰে কিন্তু ধুনীয়া আৰু বতৰটো ইমান যে ৱাকিং কৰি আছো ভাগৰ লগা নাই লাগিছে ভাগৰ বিষাইছে ভৰিখন কিন্তু ভাল লাগিছে এতিয়া এটা বাজিলে ন আৰু মানে একদম লাইটকে খাই ললো খাই লৈ আছে বেগত আছে লাইটকে খাই লৈছো কাৰণ অকণ ৱাকিং কৰিব লাগিব চাব গ'লে ইয়াত একো নাই কিন্তু চাব গ'লে ঠেক কিবা কিবি আছে আৰু ইয়াতে গাৰ্জেনে ক'লে ন ইয়াত কলেজ এখনো আছে মানে ৰুট এতিয়ালৈকে আইডেণ্টিফাই হোৱা নাই এতিয়া আমি সেইজোপা চাবলৈ গৈ আছো তাৰপিছত কলেজ এখনো থকা বুলি কৈছে ইয়াত আৰু এটা কথা ইয়াতে কলেজ এখন থকা বুলি কৈছে নাজানো কি হয় সেয়াই আৰু এতিয়া জংঘলে জংঘলে আহি আছো কিন্তু মানুহ বহুত বেছি নাই মানে একদম ক্ৰাউড নহয় ক্ৰাউড এৰিয়া নহয় শান্ত নীৰৱ পৰিৱেশ আছে মানুহো আহি আছে নহয় নীৰৱ আৰু ভাল লাগিছে কোৱালিটি টাইম এনজয় হৈছে তাৰপিছত কথা পাতিছোঁ অকণমান তাৰপিছত সেউজীয়াৰ মাজত খোজ কাঢ়িছোঁ বেলেগ এটা মানে সেই লাইফটোৰ পৰা আহি অকণমান বেলেগ এটা লাইফ ন সামথিং ডিফাৰেণ্ট মই কৈছিলোঁ আপোনালোকক টাইম পাছ হৈ আছে বৰ লগা নাই মানে বৰ লগা নাই আৰু লেটাৰ মানে কি হৈছে যিমানে গৈ আছোঁ অকণমান খোজকাঢ়ি গৈ আছোঁ সিমানে ভাল লাগি গৈ আছে ইটোৰ পিছত ইটো সেই আৰু ধুনীয়া ধুনীয়া মানে চিনাৰীবোৰ চ' এইফালে দেখুৱাই দিয়া সেইফালে চ' কিমান ধুনীয়া মানে ভাল হয় ঠিক আছে আগলৈ লৈ গৈ আছো ভাগৰ লাগিছে অকণ অকণ ভাগৰো লাগিছে খোজকাঢ়ি খোজকাঢ়ি গৈ আছো যে চাহ আৰু অকণ আগত বহো নেকি অকণমান অকণ ভাগৰ লাগিছে একচুৱেলি কি হৈছে মোৰ চাহ একাপ খাবলৈ বহুত মানে চাহৰ টেণ্ডেঞ্চি আহিছে মোৰ কিন্তু এতিয়া যেতিয়ালৈকে ওলাই নাযাওঁ তেতিয়ালৈকেতো চাহ নাপাওঁ ভিতৰত কিন্তু কেফেটোৰে আছে মেবি ন ইনকেছ কেফেটোৰে থাকিলে কফি একাপ খাব লাগিব
আৰু ইয়াতে এটা অফিচো লিখিছো, সাইনবোৰ্ডখন দেখুৱাইছো, লিখা আছে মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট। আৰু এই অফিচটোৰ ওচৰতে এখন পাৰ্ক আছে, কিন্তু পাৰ্কখন আজি বন্ধ, নহ'লে তালৈকো লৈ গ'লো হয়। আৰু ৱালত দেখিছো অপৰাজিতা ফুল, অপৰাজিতা ফুল নহয় জানো বাৰু এইখিনি। আৰু এতিয়া আমি গৈ আছো বিশাল বটগছজোপা চাবৰ কাৰণে। বটানিকেল গাৰ্ডেনৰ যিজোপা ডাঙৰ বটগছ আছে সেইজোপা চাবলৈ একেবাৰে নাপাহৰিব। আৰু ময়ো আজি প্ৰথমবাৰৰ কাৰণে জানিছোঁ, লগতে ইয়াৰ বিষয়ে অকণমান পঢ়িলোঁ, ইয়াতে আহি চাইনবোৰ্ড আছে, আৰু সেইখিনি আপোনালোকক ক'ম বাৰু। কিন্তু তাৰ আগতে মই দেখুৱাই দিছোঁ, চাওক এইফালে গেট লগোৱা আছে, মানে তলা লগোৱা আছে, সেইফালে যাব নোৱাৰি। চাৰিওফালে ৱাল দিয়া আছে, আৰু ভিতৰফালে চাওক গছ এজোপাই হয়, কিন্তু কিমানখিনি ঠাই আগুৰি আছে। আৰু এই গছজোপাৰ এটা বৈশিষ্ট্য হ'ল, এই গছৰ ওপৰৰ পৰা মানে যিখিনি ডাল আহি মাটিত লাগেহি, তাৰপিছত নতুন এজোপা গছ হৈ যায়। আৰু এতিয়ালৈকে কোৱা মতে কোনো চাইণ্টিষ্টে এতিয়া মেইন যিজোপা গছ আছিল সেই গছজোপাৰ লগতে উলিয়াব পৰা নাই কোনজোপা আছিল। ইয়াতে তিনিখন চাইনবোৰ্ড আছে, এখন বঙালীত আছে, এখন হিন্দীত আৰু এখন ইংলিছত আছে। যিখন ইংলিছত আছে সেইখন মই দেখুৱাই দিম। আৰু এই বিশাল বটগছজোপা 270 বছৰ পুৰণি, লগতে 1985ত গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড পাইছিলে। আৰু তিনিবাৰ ডেমেজো হৈছিল ইয়াত লিখা আছে। ২০২০ যেতিয়া আমফান হৈছিলে উলিয়া ৱেষ্ট বেংগলৰ, তেতিয়া ক্ষতি হৈছিলে। আৰু চাওক ইয়াত কিমানখিনি ৰুট আছে, ইয়াত লিখা আছে 4208ডাল ইয়াত ৰুট আছে, মানে শিপা আছে। কিন্তু অৰিজিনেল কোনডাল গছ আছিল এতিয়ালৈকে কোনেও উলিয়াব পৰা নাই কোৱা মতে। আৰু সেয়া মই দেখুৱালোঁ আপোনালোকক, মই যিজোপা বটগছ হয় তাৰ ওচৰতে আছোঁ, চাৰিওফালে এদৰে ঘূৰা একদম পোহৰটো আহি আছে। আজি ভাল লাগিলে, এইজোপা গছ চোৱা বহুত আশা আছিলে বহুত বছৰৰ পৰা, য'তে পৰিছে তাতে, য'তে পৰিছে তাতে এইজোপা গছ হৈ গৈছেগৈ। আমি গোল গোল ঘূৰি আছোঁ এটলিষ্ট 3-4 মিনিট, এইটো চাওক য'তেই ষ্টাৰ্ট হৈছে গোটেই এৰিয়াটো কভাৰ কৰিছে, য'তে ৰুটটো পৰিছে তাতে এজোপা গছ হৈ গৈছে, এজোপাই গছ হয়। বেয়া কিবা হয় বুলি ইমান পুৰণি যিহেতু হয়, তাত লিখা আছিলে 270 ইয়াৰ্ছ অল্ড। আৰু এনভাইৰনমেণ্ট বহুত বেছি ভাল, বহুতেই বেছি, মানে একদম শান্ত পৰিৱেশ কৈছোৱে অলৰেডি, একদম নিৰিবিলি পৰিৱেশ ইয়াতে। এজোপাই কিন্তু কোনজোপা গছ হয় সেইটো নাজানে, মেইন কথাটো হৈছে সেইটো ওপৰৰ পৰা আহে মানে যদি আহে কেতিয়াবা ৱেষ্ট বেংগল, মানে কলিকতা যদি আহে, কলিকতা চিটিৰ পৰা যদি নিজৰ গাড়ী লৈ আহে তেতিয়াহ'লে বহুত বেছি দূৰ নহয়, হাওৰা ডিষ্ট্ৰিক্ট হয়। আৰু মানে কলিকতাৰ পৰা অকণ দূৰ, কলিকতা যিহেতু বেলেগ ডিষ্ট্ৰিক্ট হয়, হাওৰা ডিষ্ট্ৰিক্ট হয়। আৰু আহিব এবাৰ চাবলৈ, ভাল পাব আহি, মইতো বহুত বেছি ভাল পাইছোঁ, নিজকে বহুত কুল ফিল কৰি আছোঁ ইয়াতে। ভাল, দিনটো ধুনীয়া, মানে এনজয় হৈছে আৰু, কাৰণ প্ৰকৃতিৰ মাজত থাকি খুবেই ভাল পাওঁ, মেবি মই ফিল কৰোঁ যে আপোনালোকে বহুতেই ভাল, মানে সকলোৱে ভাল পায়, প্ৰকৃতি কোনে বেয়া পায়, সেইটো এটা প্ৰথম কথা। অকণমান থিয় হৈছোঁ এতিয়া আহি এইফালে, আৰু এই জেগাটো মানে এইটো চাইডৰ পৰা সৌটো চাইডলৈ বহুত বেছি দূৰ আছে। মোবাইলটো এইফালে হাততে ল'ব লাগিব, কিবা কাৰণত যে এইফালে পৰি যায় মোবাইল চেচ আৰু, কাৰণ এইবোৰ চব লগ হৈ আছে। Thank you.
সম্মুখত পুখুৰী এটা আছে, তাত মই ফুল দেখিলোঁ। কিন্তু প্ৰথমতে মই কনফিউজ হৈ গৈছিলোঁ। কথাটো এনেকুৱা হ'ল, মই পদুম ফুল বুলি ভাবিছিলোঁ আৰু মই অকণমান এক্সাইটেড হৈ গৈছিলোঁ যে পদুম ফুল নেকি, কিন্তু শেষত গম পালোঁ নহয়, ওৱান টাইপ অফ ৱাটাৰ লিলি। দেখিবলৈ কিন্তু বৰ ধুনীয়া, মই পদুম ফুলৰ দৰে লাগিছিল। মই একদম কনফিউজ হৈ গৈছিলোঁ। প্ৰথমতে ভাবিছিলোঁ নাই নাই পদুম ফুলেই হ'ব, কিন্তু নহয়, ৱাটাৰ লিলি হয়। এতিয়া ভাল লাগিছে, অকণমান ইমান বেছি ভাগৰ লাগিছে মোক, বাগৰি অকণমান বাগৰি দিলে। এতিয়া বহিছোঁ, এতিয়া লাঞ্চ কৰিম। 2 বাজিলে, ঘূৰোঁতে সেই 12টাতে সোমাইছিলোঁ, 2 বাজিলে। তাৰপিছত ভোক লগা নাই, কিন্তু লাঞ্চটো কৰি লওঁ। মাথাটো বিষাইছে মোৰ, ৰ'দো আছে ন আজি, গৰম নাই কিন্তু ৰ'দটো আছে যে মাথাটো কিয় বিষোৱা বিষোৱা লাগিছে। কিন্তু এতিয়া অকণ বহি দিছোঁ, ছাঁত বহি দিছোঁ। এনেকৈ মানুহবোৰ আছে, আমি কাপোৰলৈ আহিছিলোঁ, সেই তেনেকৈ বহুত। আৰু সেই গছজোপা দেখুৱাইছিলোঁ যে বটগছজোপা কোনখিনি আছে জানে, কোনখিনি চাওক, দেখিছে বাউণ্ডাৰী কৰি থৈছে, ঘেৰ দি থৈছে জেগাখিনি, সেই মানে সেই জেগাখিনি চাওক কিমান দূৰৰ পৰা কিমান দূৰলৈ আছে। আৰু সেইফালে কোনোবা মানে ফ্ৰেণ্ডছবোৰ আহিছে, গেট টুগেডাৰ কৰিছে, খেলি আছে, ৰজনে যেনেকৈ পাৰে ফেমিলিৰ লগত আহিছে, এইফালে খাই আছে, লাঞ্চ চাঞ্চ কৰিছে আৰু যিয়ে লৈ আহিছে তেনেকৈ। আমিও যিহেতু লৈ আহিছোঁ, এতিয়া ইয়াতে বহিলে লাঞ্চটো কৰোঁ, অকণ বহোঁ ইয়াতে, ভাবিছোঁ আধা ঘণ্টামান বহোঁ, বহি অকণমান পৰিৱেশটো এনজয় কৰোঁ, ভাল লাগিছে। এই সেনেকুৱা সৰু গছ এজোপা পালোঁ, সেই গছজোপাৰ তলতে বহিছোঁ। এইখিনি চাই যেনিবা এই এৰিয়াটো চাপৰি আছে, ওখকৈও আছে অকণমান। ইয়াতে বহুতে কাপোৰ চাপোৰ লৈ আহিছে, বহিছে, আমিও কাপোৰ এটা লৈ আহিলোঁ, বহিছোঁ আৰু তেনেকৈ। আৰু এনিৱে এইফালে চোৱা, মোক এটা কথা কোৱা, কেনেকুৱা লাগিলে? তুমিও ইমান বছৰৰ পৰা কলিকতাত আছা, তোমাৰ অলমষ্ট 10 বছৰমান হ'ল ন কলিকতাত, কিন্তু এতিয়ালৈ অহা নাছিলা, ফাৰ্ষ্ট টাইম আহিছে, কেনেকুৱা লাগিলে এইফালে চাই কোৱা? ভাল লাগিল। আৰু পৰিৱেশটো কেনেকুৱা সেইটো মোক কোৱাচোন। ৰিলেক্স ন, তাকে মই কৈছোঁ, কোনোবা যদি ইনকেছ কলিকতা আহে বা ৱেষ্ট বেংগল আহে তেতিয়াহ'লে আহিব পাৰে ন, ফেমিলি একদম ফেমিলি পিকনিক হৈ যাব মানে। আমাৰ আচলতে কি হ'ল, কালি ৰাতিহে প্লেন কৰিলোঁ, ৰাতি হঠাতেই আলোচনা হ'ল যে ক'ৰবালৈ যোৱা যাওক, আৰু ভাবিছোঁ নেক্সট আকৌ এটা কেনেকুৱা ছাৰপ্ৰাইজ দিম ন ক'ৰবাত দেখুৱাম, হয় নাই? অকণমান অকণমান এনেকুৱা প্ৰাকৃতিক পৰিৱেশৰ মাজত মোৰ সাংঘাতিক ভাল লাগে, গতিকে নেক্সট আকৌ লৈ যাম আৰু আপোনালোকক। হ'লে আমাৰ নেটৱৰ্ক বিচাৰি আছে কামৰ কাৰণে, ইয়াত নেটৱৰ্ক নাই যে, সেই সোমোৱাৰ পিছতে নেটৱৰ্ক যে গুচি গ'ল, নেটৱৰ্ক নাই আৰু। এনিৱে সাংঘাতিক ভাগৰ লাগিছে আমাৰ, আৰু 3:30 বাজিলে, গতিকে ঘৰলৈ যাওঁ। আৰু ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ, আই হোপ আজি ভিডিঅ'টো চাই আপোনালোকে অকণমান ভাল পাব। আৰু হেৰি কি কয়, শেষৰ মানে পিছবেলা ৰ'দটো খুব পৰিছে, আৰু যাওঁ ওলাই যাওঁ আৰু এতিয়া। অ'কে, এতিয়া ওলাই যাওঁ গাইজ, হোপ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব। অকণমান টুৰ এটা দিলোঁ আপোনালোকক, নিজে চাবলৈ আহিছিলোঁ সেইকাৰণে আপোনালোককো লৈ আহিলোঁ ঘৰৰ পৰা। অ'কে গাইজ, বাই বাই, লগ পাওঁ আপোনালোকক নেক্সট নিউ এটা ভিডিঅ'ত। অ'কে, এণ্ড থেংক ইউ ফৰ ৱাচিং, বাই বাই আমাৰ ফালৰ পৰা, লাভ ইউ অল, বাই বাই।